হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ক্লাছ মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি তোমালোকৰ থাৰ্ড চেমৰ যোনখন জেনেটিক্সৰ পেপাৰ আছে তাৰে ইউনিট ফাইভটো ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ য'ত নেকি আমি পঢ়িম জিন মিউটেশ্যনৰ বিষয়ে প্ৰথম কথা এই ইউনিটটো বহুত ইণ্টাৰেষ্টিং ইউনিট আৰু এই ইউনিটটো আমি যদি ভালকৈ বুজি পাওঁ তেতিয়া আমি যোনবিলাক হলিউডৰ মুভিজ আছে যেনেকৈ তোমালোকৰ এক্স মেনৰ বহুতবিলাক মিউটেণ্টছ দেখুৱাই তাত তাৰপিছত হাল্ক এভেঞ্জাৰ্চ কেনে কেনে বনিছিলে সিহঁতক কিবা কিবি ৰে পৰিছিলে সিহঁতৰ গাত তাৰপিছত সিহঁত একদম ফুলি গৈছিলে ডাঙৰ হৈ গৈছিলে মই দৈ দেখুৱাওঁ তোমালোকৰ ভিডিঅ' আছে ধুনীয়াকৈ মই লৈ আনিছোঁ দেখুৱাওঁ সেইবিলাক তো সেইবিলাক কিহৰ কাৰণে হৈছে একচুৱেলি মিউটেশ্যনৰ কাৰণে হৈছে তো আজি চেপ্তাৰটো যদি তোমালোকে ভালকৈ বুজি পোৱা তেন্তে সেই মুভিজবিলাকৰ লগত বহুত ৰিলেট কৰিব পাৰিবা ঠিক আছে ত' কথা হ'ল আমি মিউটেশ্যনত এতিয়া জিন মিউটেশ্যনত আমি কি কি পঢ়িব লাগিব এটা অ'ভাৰভিউ লৈ লওঁ আজি ক্লাছটোত ঠিক আছে তো আজি ক্লাছটো যদি চোৱা আজিৰ ক্লাছত আমি কনচেপ্টবিলাক ইমান ডিটেইলছত নপঢ়োঁ বাট এটা অভাৰভিউ যে কেনেকুৱা কেনেকুৱা ধৰণৰ বস্তু আছে এই ইউনিটটোত বা আমি কেনেকৈ কেনেকৈ ধৰণে এপ্ৰ'চ কৰিম বস্তুটো সেইবিলাক আমি পঢ়িবলৈ চেষ্টা কৰিম ঠিক আছে তই তোমালোকৰ ইউনিটটোত কি কি আছে চোৱা টাইপছ অফ মিউটেশ্যন আছে মিউটেশ্যনৰ বেলেগ বেলেগ টাইপছ থাকিব পাৰে আমি পঢ়িম ডিটেইলছত কি কি থাকিব পাৰে সেইটো পঢ়িম ত' মলিকুলাৰ বেচিছ অৱ মিউটেশ্যন কি বস্তু মলিকুলাৰ বেচিছ মানে কি যে ফিন'টাইপিকেলি বাহিৰৰ পৰা কিবা যদি চেইঞ্জেছ আহিছে যদি বা মানুহটো ডাঙৰ হৈছে বা গছডাল গছডালৰ ভিতৰত গছডাল দেখিবলৈ কিবা পাতকেইটা সেমকা সেমকা সেমেকি হৈছে ফলটো কিবা কেউনীয়া মেউনীয়া হৈছে এইবিলাক গছডাল ডাঙৰ হৈছে জোখতকৈ তো এইবিলাক বাহিৰ প্ৰকাৰতো ফিন'টাইপিকেলি কিবা হৈছে বাট সেইটো কিহৰ কাৰণে হৈছে মিউটেশ্যন হোৱা কাৰণে হৈছে ধৰি লোৱা কিন্তু মিউটেশ্যনটো ক'ত হৈছে মলিকুলাৰ লেভেলত চেলৰ ভিতৰত থকা ডি এন এ লেভেলত সো ডিএনএনো কেন চেঞ্জবিল ডিএনএড কেনকা চেঞ্জ আমাৰ বাঁরির প্রকার বা ফিনোটাইজিক ইফেক্টা হয় সেই বস্তু আমি পঢ়িম মলিকুলার বেসিস অফ মিউটেশন তার পড়ি লাগবে মিউটাজেসর বিষয়ে মিউটাজেন্সবিলা এটা কি এসুমান পদার্থ কিছুমান কিছু কেমিক্যালস এ কিছুমান লাইট বা রেজ যুমবাক তোমার মিউটেশন পাৰে তো মিউটাজেনৰ বেলেগ বেলেগ ভাগ আছে ধরে ফিজিক্যাল আৰু কেমিকেল ত' ফিজিকেলত আমি পঢ়িম ধৰি লোৱা বেলেগ বেলেগ লাইটৰ বিষয় যেনেকৈ ইউ ভি ৰে বা ৰেইজৰ বিষয় ইউ ভি ৰে গামা ৰে বিটা ৰে এক্স ৰে এইবিলাক বেলেগ বেলেগ ধৰণৰ কি এইবিলাক এইবিলাক লাইট ৰেইজ হয়নে তো এই ৰেইজবিলাকেও আমাৰ মিউটেশ্যন কৰাব পাৰে কেনেকৈ কৰাব পাৰে কি কি ধৰণৰ ৰেইজ আছে হাৰ্মফুল নে নন হাৰ্মফুল আমাৰ আকৌ কিছুমান ৰেইজ আমাৰ ভালৰ কাৰণেও ইউজ হয় যেনেকৈ আমি এক্স ৰে কৰোঁ হাৰ্ড দি ভাঙিলে এক্স ৰে কৰাওঁনে নাই বা যেতিয়া প্ৰেগনেণ্ট মহিলাইজনী আলট্ৰাছাউণ্ড কৰায় বাচ্ছা হোৱা আগত হয়নে তো সেইবিলাক বস্তু সেয়েহে ৰেইজেই বাট সেইবিলাক আমি ভালৰ আমাৰ নিজৰ এপ্লিকেশ্যনৰ কাৰণেও ইউজ কৰোঁ তো এইবিলাক সৰু সৰু কিছুমান কনচেপ্ট আছে যোনবিলাক মই দি যাম আজিকালি অভাৰভিউটো লৈ লওঁ ঠিক আছে ত' এইবিলাক হ'ল মিউটাজেণ্ট যোনবিলাক প্ৰডাৰ্থই মিউটেশ্যন কৰোৱাত হেল্প কৰে সেইবিলাকক আমি কওঁ মিউটা যেন ঠিক আছে আমি ডিটেইলছত পঢ়িম তাৰপিছত আমি পঢ়িব লাগিব ডিটেকশ্যন অফ মিউটেশ্যন কেনেকৈনো আমি ডিটেক্ট কৰিব পাৰোঁ যে মিউটেশ্যন যে হৈছে কেতিয়াবা কেতিয়াবা হয়তো তাৰ ইমান লিফেল ইফেক্ট বা ইমান ডেঞ্জাৰাছ ইফেক্টটো আমি দেখা নাপাবও পাৰোঁ বাট একচুৱেলি মিউটেশ্যন তাত হৈ আছে ত' মিউটেশ্যনটো আমি কেনেকৈ ডিটেক্ট কৰিম লেবৰেটৰীত সেইটো বস্তু আমি পঢ়িব লাগিব চ' ডিটেকশ্যন কৰা সেইটো এটা মেথড আছে ত' সেইটো মেথড হ'ল চি এল বি মেথড মই চি আই বি চি আই বি বহুত দিনে পঢ়িলোঁ কিন্তু আচলতে চি আই বি নহয় এইটো চি এল বি মেথড ঠিক আছে নেক্সট আমি পঢ়িম ৰ'ল অফ ট্ৰাঞ্চপ'ৰ্চন ইন মিউটেশ্যন ট্ৰাঞ্চপ'ৰ্চন মানে কি এইবিলাক ট্ৰাঞ্চপ'ৰ্চন ইজ অলছ' কল্ড জাম্পিং জীনছ জাম্পিং জিনছ মানে কিছুমান জীন্ছ আছে ধৰি লোৱা বা কিছুমান এৰিয়া আছে আমাৰ ক্ৰম'জমৰ ভিতৰত যোনবিলাক নেকি এটা জেগাৰ পৰা আনটো জেগালৈ এনেকৈ জাম্প কৰি থাকিব পাৰে কাটি হওক বা ৰেপ্লিকেট কৰি হওক সেইবিলাক যেতিয়া জাম্প হয় সেইবিলাক কওঁ আমি ট্ৰাঞ্চপ'ৰ্চন চ' ট্ৰাঞ্চপ'ৰ্চনেও মিউটেশ্যন কৰিব পাৰে গম পাইছেনে কিছুমান এনেকুৱা জে জিঙৰ কিছুমান এৰিয়া যোনবিলাক আমি ট্ৰাঞ্চপৰ্চন বুলি কওঁ সিহঁতেও কেতিয়াবা কেতিয়াবা মিউটেশ্যন কৰাব পাৰে ত' এই ট্ৰাঞ্চপ'ৰ্চনবিলাকৰ ৰ'ল কি মিউটেশ্যনত সেইটো আমি পঢ়িম তাৰপৰা ফাইনেলি আমি পঢ়িম ডি এন এ ৰিপেয়াৰ মেকানিজম এইটো ভাল বস্তু এটা কাৰণ আমি বহুত ভয় খুৱাই খুৱাই আহি আছোঁ যে মিউটেশ্যন হ'ব তোমাৰ বেমাৰ হ'ব তোমাৰ ডেঞ্জাৰ হৈ যাবা কিবা হ'ব কিন্তু আচলতে আমাৰ বডি ভিতৰত কিছুমান মেকানিজমো আছে কিছুমান মানে ধৰি লোৱা গাৰ্ডছ আছে যোনবিলাকে নেকি চাই যে মিউটেশ্যন হ'বলৈ নিদিয়ে বডি ভিতৰত তো সেইবিলাক কিছুমান ৰিপেয়াৰ মেকানিজম আছে যে মিউটেশ্যন যদি হয়ো সেইবিলাক এঞ্জাইমছ বা সেইবিলাক কি মেকানিজমে তোমাৰ মিউটেশ্যনটো একচুৱেলি হ'ব নিদিয়ে ত' সেই প্ৰটেক্টিভ মেজাৰ্ছবিলাকো আমি পঢ়িব লাগিব ডিপে ডি এন এ ৰিপেয়াৰ মেকানিজমত ঠিক আছে ত' এইটো হ'ল এটা সৰু অভাৰভিউ এতিয়া আমি বস্তুটো লাহে লাহে ডিটেইলছত সোমাবলৈ চেষ্টা কৰোঁ এতিয়া মই তোমালোকক কিছুমান বস্তু দেখুৱাম এটা ভিডিঅ' দেখুৱাম আৰু কিছুমান পিকচাৰ্ছ দেখাম য'ত নেকি তোমালোকে মুভিজত দেখাই দেখিছা হয়তো এইটো চোৱা মিউটেঞ্চ এইটো এক্স মেনৰ এটা এক্সমেন যদি মুভিখন তোমালোকে চাইছা কোনোবাই কোনোবাই এক্সমেনত এইবিলাক যি মিউটেঞ্চ যিজনীজন নীলা ছোৱালীজনী যে এনেকৈ চেঞ্জ কৰি লয় নিজৰ বডিৰ ষ্ট্ৰাকচাৰ যিকোনো মানুহৰ সেইবিলাক কিহৰ কাৰণে হ'ব পাৰে মিউটেশ্যনৰ কাৰণে হ'ব পাৰে এইটো হাই লেভেলত দেখাইছে আমি দেখিছিলোঁ বহুত আগৰ ধৰক ভগৱানবিলাকেই হেৰি শ্ৰীকৃষ্ণ আগতে যে ওলাই যায় দেওবাৰে দেওবাৰে দিয়ে ত' ইন্দ্ৰই বেলেগ বেলেগ ৰূপ লৈ ল'ব পাৰে তো আচলতে মিউটেশ্যনে একচুৱেলি কেতিয়াবা কেতিয়াবা তোমালোকক বহুত হাই লেভেলৰ পাৱাৰো কিছুমান দি দিয়ে তো সেইটো বস্তুৱে এইটো অলপ ফেঞ্চি ৰূপত দেখুৱাবলৈ চেষ্টা কৰিছে তো কিছুমান আছে এইটো যেনেকৈ হাল্ক টাইপৰ চেইঞ্জ হৈ যায় তাৰ এনাৰ্জি বাঢ়ি যায় তো সেইবিলাক এক্সমেনটো জানাই কেনেকৈ বনিছিলে চাবাচোন ইউটিউবত মই হালকৰ এটা ভিডিঅ' লৈ আনিছোঁ ইয়াৰ পিছতে তোমালোকক দেখুৱাম তো এইবিলাক মেগনেটো আছে যোন নেকি মেগনেট এইবিলাক কিহৰ কাৰণে হৈছে একচুৱেলি দেখুওৱা যায় যে এই মুভিজবিলাকত যে সিহঁতৰ বডিৰ ভিতৰত কিবা গামাৰে দি দিলে বা বেলেগ বেলেগ কেমিকেলছ সোমাই দিলে তাৰপিছত সিহঁতৰ বডিটো চেইঞ্জ হৈ গ'ল যেনেকৈ ডেট পুল ডেড পুলো আপোনাৰ কেনেকৈ বনিছিলা কিবা কেমিকেলছ সোমাই দিছে ত' এইবিলাক যোনবিলাক কেমিকেলছ আছে বা যোনবিলাক ৰেইজ আছে সেইবিলাকে আমাৰ ডি এন এ লেভেলত মানে আমাৰ ক্ৰম'জমৰ ভিতৰত থকা ডি এন এবিলাক সেই ডি এন এ লেভেলত বেলেগ বেলেগ চেইঞ্জেছ আনিব পাৰে ত' সেই চেইঞ্জবিলাক যেতিয়া হয় তেতিয়া আমাৰ বডীৰ ষ্ট্ৰাকচাৰ হওক বডীৰ এনজাইমছ হওক বেলেগ বেলেগ প্ৰটিনছ হওক সিহঁতৰ মাজতো বেলেগ বেলেগ খেলি মেলি হ'ব পাৰে আৰু সেই খেলি মেলি কাৰণে নেচাৰেলি মানুহবিলাক মৰি যায় বা বেমাৰ হয় বাট এই মুভিজবিলাকত দেখুৱাইছে যে ইট কেন চেইঞ্জ টু চামথিং ভেৰি পাৱাৰফুল তো সেইটো বস্তু তো এয়া মিউটেঞ্চৰ এটা পিকচাৰ তোমালোকে মুভিজখন যদি চোৱা তেতিয়া গম পাবা কেনেকৈ ইহঁতক বনোৱা হৈছিলে সিহঁতৰ বেমাৰ আছিলে কাৰোবাৰ কিবা ছুপাৰ নেচাৰেল পাৱাৰ আছিলে অলৰেডি তই সিহঁতক লৈ পেলাই এই মুভিজখন বনোৱা হৈছে ঠিক আছে নেক্সট এটা ভিডিঅ' প্লে' কৰিম এইটো চোৱা হালকক কেনেকৈ বনোৱা আছিলে এইটো হালকক যেতিয়া বনোৱা হৈছিলে তেতিয়া তাক গামাৰ ৰেচ দিয়া হৈছিলে তো সেইটো বস্তু মই তোমালোকক দেখুৱাম আচলতে যদি গামাৰে দিয়া এই পিপল মে' ডাই অলছ ঠিক আছে তো ইয়াত দেখুওৱা হৈছে যে গামাৰেড দি থাকে বা বেলেগ বেলেগ কেমিকেল যেতিয়া তাৰ আগত সোমাইছিলে হি বিকেম চামথিং এলচ হয়নে হালক মোৰ বহুত ফেভৰেট ছুপাৰ হিৰ' এটা তো ভাল লাগে হালকক তো এইটো হ'ল তোমালোকৰ এতিয়া মই প্লে' কৰিম মুভিৰ ক্লিপ এটা চাই লোৱা কেনেকৈ বনিছিলে হালটো এইটো কিহৰ কাৰণে হৈছে একচুৱেলি তাৰ বডীৰ ভিতৰত থকা যোনবিলাক ডি এন এ সেইবিলাকত চেঞ্জ আহিছিলে যদি তোমালোকৰ স্পাইডাৰ মেনো চোৱা স্পাইডাৰমেনত দেখুওৱা হৈছে যে এটা মকৰাই কামুৰি দিছিলে হয়নে তো মকৰাটোৱে কামুৰি দিওঁতে মকৰাৰ যোনটো কিবা কেমিকেল গা পা ওলাইছিলে সেইটো সোমাই পেলাই দাঁতে দি সোমাই পেলাই ডি এন এ লেভেলত এনেকৈ চেইঞ্জ আহে তোমালোকে যদি সেই মকৰ স্পাইডাৰমেনৰ হেৰিটো চোৱা ক্লিপটো চোৱা যদি যেনেকৈ বনিছিলে সি সপোনৰ দেখা কেনেকৈ ডি এন এ লেভেলত চেইঞ্জ আহে তো সেইবিলাক বস্তু তোমালোকে তেনেকৈ ৰিলেট কৰিব পাৰিবা যদি মুভিজবিলাক এতিয়া আকৌ চোৱা ঠিক আছে বেছি মুভিজ চাব নালাগে বাট মই কৈ আছোঁ খালী ত' এইটো প্লে ভিডিঅ'টো প্লে কৰি চোৱাচোন কি হয়

এমাউণ্ট বাঢ়ি যায় সেই প্ৰটিনচৰ এমাউণ্ট বাঢ়াৰ কাৰণে বডিটো খুলি যায় তো ছেইম কণ্ডিশ্যন ত' এইবিলাক কিহৰ কাৰণে হৈছে একচুৱেলি মিউটেশ্যনৰ কাৰণে হৈছে ক্লিপটো দেখিলা ভাল লাগিলে চাগে বাট এই ক্লিপটো এটা মুভি ষ্টাইলত বনোৱাৰ কাৰণেহে এনেকুৱা দেখিবলৈ পাইছে যে সি বাঢ়িছে সি জিন্দাও আছে সি একো চেঞ্জ হোৱা নাই তাৰপিছত আকৌ সি নিজকে চেইঞ্জ কৰিব পাৰে আচলতে যোনটো নেচাৰেলি মিউটেশ্যন হয় সেইটো চেইঞ্জ ইমান আকৌ বেক কৰিব নোৱাৰে তোমালোকে ইট ইজ ভেৰি ডিফিকাল্ট ঠিক আছে তো সেই বস্তুটো যদি তোমালোকে ৰিয়েল লাইফত বুজিবলৈ চেষ্টা কৰা তোমালোকে যদি জানা নাগাচাকি আৰু হিৰোচিমাত বম্বিং কৰিছিলে হয়নে ৱৰ্ল্ড ৱাৰৰ টাইমত তেতিয়া বম্বিং কৰা হৈছিলে তাত বহুত বেলেগ বেলেগ ধৰণৰ ৰেডিয়েচনছ বা কেমিকেলছ সেইবিলাক ৰিলিজ হৈছিলে সেই নাগাচাকি আৰু হিৰ হিৰোচিমা ৰিজনটোত তেতিয়া কি হয় সেই কেমিকেলছ বা ৰেডিয়েচনৰ কাৰণে যিমানবিলাক তাত মানুহ আছিলে সেই টাইমত বা যিমানবিলাক জন্তু জানোৱাৰ আছিলে যিমানবিলাক গছ গছনি আছিলে চবৰে গাত কিবা নহয় কিবা ধৰণৰ মিউটেশ্যন হৈছিলে যদি তোমালোকে ভালকৈ সেই পিকচাৰ্ছবিলাক উলিয়াবলৈ চেষ্টা কৰা মই দেখুৱামো তোমালোকক যে ৰেডিয়েচনৰ কাৰণে কেনেকুৱা ধৰণৰ মানুহৰ মুখৰ আকৃতিবিলাক বৰ বদলি যায় কাৰোবাৰ হয়তো লাংছ নাই কাৰোবাৰ হয়তো ডাবল হেড ত' সেইবিলাক মিউটেশ্যনৰ কাৰণে হৈ যায় হয়নে ত' মিউটেশ্যন ইজ একচুৱেলিয়ে ইমান ভাল বস্তু নহয় এটা যদি নেচাৰেল কণ্ডিশ্যনত হয় তোমাৰ এটা সৰু এটা মিউটেশ্যন ডি এন এ তোমাৰ বহুত ডাঙৰ বেমাৰ কৰিবলৈ যথেষ্ট আৰু আচলতে এইবিলাক বেমাৰ এনেকুৱা কেতিয়াবা কেতিয়াবা লিথেল হয় যে মানুহটো জীয়াইও নাথাকে মৰি যায় তো মুভিত দেখাইছে ইটছ ফাইন আমাৰ এনজয়মেণ্টৰ কাৰণে বঢ়িয়া বাট একচুৱেলি যদি হাই লেভেলত মিউটেশ্যন কাৰোবাৰ হৈ আছে সেইটো জীয়াই নাথাকে অৰ্গেনিজমটো বুজি পালা ত' আমি আগবাঢ়োঁ ছ' এতিয়ালৈকে আমি অভাৰভিউত কি কি দেখিলোঁ

আৰ এনেও হ'ব পাৰে বুজি পালা তো যেতিয়া ছাডেন চেইঞ্জ কিছুমান হৈ যায় বিকজ অফ ভেৰিয়াছ ফেক্টাৰ্ছ এতিয়া কিহৰ কাৰণে হ'ব পাৰে মিউটেশ্যনটো কিহৰ কাৰণে হ'ব পাৰে বেলেগ বেলেগ কেমিকেলছৰ কাৰণে হ'ব পাৰে বা বেলেগ বেলেগ ৰেইজৰ কাৰণে হ'ব পাৰে হয়নে যেনেকৈ ইউ ভি ৰে গামা ৰে এক্স ৰে এইবিলাকৰ কাৰণে ত' যোনবিলাকে তোমালোকৰ মিউটেশ্যন কৰাই সিহঁতক আমি কি বুলি কওঁ এটা নাম দিছোঁ আমি সিহঁতক দিছোঁ মিউটা জেন গম পালানে এইবিলাক কেমিকেলছ বা এইবিলাক ৰেডিয়েচন এইবিলাক ৰেইজ যোনবিলাকে মিউটেশ্যন কৰাব পাৰে সিহঁতক আমি কওঁ মিউটা যেন নামটোত চোৱা লিখা আছে মিউটা মানে কি মিউটেশ্যন আৰু জেন মানে হ'ল জেনেৰেশ্যন এই দুয়োটা শব্দ মিলি মিউটা যেন হৈছে মানে যোনে মিউটেশ্যন জেনেৰেট কৰিব পাৰে সিহঁতক আমি কওঁ মিউটাজেন বুজি পালা যাৰ গাত মিউটেশ্যন হয় সেই অৰ্গেনিজিমটোক আমি কওঁ মিউটেণ্ট সেইবিলাক কিছুমান চাইণ্টিফিক ৱৰ্ডছ তোমালোকৰ ক্লিয়াৰ হৈ গ'লে এতিয়া বহুত ভাল এইবিলাক সাধাৰণতে একজামত নাহে বাট যিহেতু মই পঢ়াই আছোঁ কিবা এটা বস্তু আধা আধৰুৱাটো তোমালোকক নলেজ কেতিয়াও নিদিওঁ ডিটেইলছতে যাওঁ হয়নে ছ' সেইবিলাকক কওঁ আমি মিউটেন্স বুলি গম পালা এতিয়া কথা হ'ল আমি এইটো বস্তুটো গম পালোঁ আমি আৰু গম পালোঁ যে এই কেমিকেল বা সিহঁতৰ মিউটাজেনবিলাকৰ আমাৰ টাইপছ পঢ়িব লাগিব কি কি বেলেগ বেলেগ ধৰণৰ টাইপছ আছে এতিয়া টাইপছৰ ভিতৰত আছে তোমালোকৰ ফিজিকেল কেমিকেল কেমিকেলত তোমালোকৰ পঢ়িব লাগিব বেচ এনালগ কি বস্তু বেচ এনালগ আমি পঢ়িম ডিটেইলছত একো টেনশ্যন নাই বেচ এনালগ তাৰপিছত ইণ্টাৰকেলেটিং এজেঞ্চ কি বস্তু ইণ্টাৰকলেটিং এজেন্ট ন' প্ৰব্লেম উই উইল ডিচকাছ ইণ্টাৰকেলেটিং এজেণ্ট আছে তাৰপিছত তোমালোকৰ এলকাইলেটিং এজেণ্ট আছে এলকাইলেটিং এজেঞ্চ এইবিলাকৰ বিষয়ে আমি পঢ়িম কেমিকেলছৰ বিষয়ে ফিজিকেলত যোনবিলাক আমাৰ ৰেইজ আহে যেনেকৈ আয়নাইজিং ৰেডিয়েচন আয়নাইজিং ৰেডিয়েচন কিছুমান আছে আৰু নন আয়নাইজিং আয়নাইজিং মানে কি নন আইজিং মানে কি ইয়াৰ কি কি টাইপ আছে আয়নাইজিঙত আহিব তোমালোকৰ এক্স ৰে তাৰপিছত গামাৰ ৰে তাৰপিছত বিটা বিটাৰে এনেকুৱা ধৰণৰ ৰেইজ কিছুমান আহিব নন আয়নাইজিঙত আহিব তোমালোকৰ ইউ ভি ৰেইজ এইবিলাক কিছুমান একজাম্পলৰ কথা আমিও ডিটেইলছত পঢ়িম তো এইখিনি বস্তু পঢ়িলা তাৰপিছত এটা বস্তু মই তোমালোকক বুজাব বিচাৰিছোঁ যে এইজন হ'ল আমাৰ হালক এই হালকজন যে ইমান ডা ডাঙৰ ইমান বৃহৎ আকাৰৰ হৈ গৈছে এইটো কিহৰ কাৰণে হৈছে একচুৱেলি তাৰ ডি এন এ লেভেলত বা জেনেটিক লেভেলত যাৰ তাৰ প্ৰত্যেকটো চেলৰ যদি এটা চেল উলিয়াই অনা তাৰ চেলৰ ভিতৰত ডি এন এ আছে এই ডি এন এত কিবা নহয় কিবা চেইঞ্জ হৈছে আৰু এই ডি এন ইত কিবা নহয় কিবা চেইঞ্জ হোৱাৰ কাৰণে এই ডি এন এডালে যোনখিনি প্ৰ'টিনছ বনাব সেই প্ৰ'টিনছবিলাকো বেলেগ ধৰণৰ হ'ব আৰু যিহেতু প্ৰটিনছবিলাক বেলেগ ধৰণৰ হ'ব ইয়াৰ গাৰ ছাইজটো বেলেগ হৈ যাব কাৰণ প্ৰত্যেকটো মানুহৰ গাত কেনেকুৱা ধৰণৰ প্ৰ'টিন আছে বা প্ৰত্যেকটো এনিমেলত কেনেকুৱা ধৰণৰ প্ৰ'টিন বনি আছে সেইটোৱে ডিচাইড কৰিব যে তুমি দেখিবলৈ কেনেকুৱা হ'বা সেইটো জানা নে নাজানা যে আমাৰ গাত যিমানবিলাক ডি এন এ আছে ডি এন এবিলাকে একচুৱেলি কি বনায় প্ৰ'টিনছ বনায় সেইবিলাকে এই প্ৰ'টিনছবিলাক বেলেগ বেলেগ হোৱা কাৰণে মই বেলেগ দেখিবলৈ তুমি হয়তো বেলেগ দেখিবলৈ ছোৱালী এজনী বেলেগ দেখিবলৈ ল'ৰা এটা বেলেগ দেখিবলৈ গৰু এটা বেলেগ দেখিবলৈ বান্দৰ এটা বেলেগ দেখিবলৈ গছ এডাল দেখিবলৈ বেলেগ এইবিলাক কিহৰ কাৰণে হৈছে এই ডি এন এডালে তোমাৰ গাত বেলেগ ডি এন এ টাইপ আছে বান্দৰ এটা গাত অলপ বেলেগ ধৰণৰ ডি এন এ আছে গছ এডালৰ গাত বেলেগ ডি এন এ আছে এই যিহেতু বেলেগ বেলেগ ডি এন এ আছে এই ডি এন এবিলাকে বেলেগ বেলেগ প্ৰটিনছ বনাই আছে আৰু বেলেগ বেলেগ প্ৰটিনছ বনোৱাৰ কাৰণে বেলেগ বেলেগ বস্তুবিলাক বেলেগ বেলেগ অৰ্গেনিজিমবিলাক দেখিবলৈ চিন'টাইফিকেলি বেলেগ বেলেগ ত' এইটো বুজিলা এই কনচেপ্টটোৰ আধাৰত এই বস্তুটো বুজিব লাগিব যে মলিকুলাৰ লেভেলত মলিকুলাৰ বেচিছ অফ মিউটেশ্যন এইটো মলিকুলাৰ বেচিছ অফ মিউটেশ্যন তোমালোকৰ আছে এটা টপিক এইটো বস্তু কি যে ডি এন এ লেভেলত যদি কেতিয়াবা মিউটেশ্যন হয় সেই মিউটেশ্যনটোৱে বেলেগ প্ৰটিনছ বনাব পাৰে আৰু প্ৰটিনছটো বেলেগ বনিলে কি হ'ব ডিফেক্টিভ প্ৰটিনছ এটা বনিব চ' এব নৰ্মেল প্ৰটিন বনিব বা ন' প্ৰটিন বনিব তেওঁ মিউটেটেড জিন আছে মানে এই ডি এন এ লেভেলত কিছুমান জিন মিউটেট হৈ গৈছে বেয়া হৈ গৈছে তো বেয়া হ'লে কি হ'ব বেলেগ ধৰণৰ প্ৰটিনছ বনিব আৰু বেলেগ ধৰণৰ প্ৰটিনছ বনিলে হয়তো তুমি হাল হৈ যাব পাৰা নৰ্মেলি নোহোৱা বাট মুভিত তেনেকৈ বেলেগ প্ৰটিনছ বনোৱাৰ কাৰণে হাল হৈ যায় ত' এইটো হ'ল আমি মলিকুলাৰ বেচিছ অফ মিউটেশ্যনটো পঢ়িম তাৰপিছত এটা বস্তু ধুনীয়া এটা কনচেপ্ট আছে তোমালোকে জানিবলগীয়া যে একচুৱেলি মিউটেশ্যনটো গুড নে বেড মিউটেশ্যনটো ভালনে বেয়া কোন একচুৱেলি যদি শ্ল' চেইঞ্জ এটা হৈ থাকে আমাৰ শ্ল' চেঞ্জটো বহুত ইম্পৰ্টেণ্ট কিহৰ কাৰণে ফৰ ইভলিউচন আমি যে এতিয়া বান্দৰৰ পৰা যে মানুহ হৈছোঁগৈ সেইটো কিহৰ কাৰণে হৈছোঁ একচুৱেলি মিউটেশ্যনৰ কাৰণে হৈছোঁ বাৰ্ট বুজিছানে নাই বাট সেই মিউটেশ্যনটো একদম এভৰাপ চেইঞ্জ এটা নহয় সেই মিউটেশ্যনটো হ'ল শ্ল' মিউটেশ্যন এইটো নেচাৰে এলাও কৰে মানে নেচাৰে কি কৰে এটা স্পটেনিয়াছ মিউটেশ্যন এটা এলাউ কৰে স্পনটেনিয়াছ মিউটেশ্যন যোনটো নেকি স্বতঃ ফূৰ্তভাৱে হৈ আছে নেচাৰত এনভৰমেণ্টত আমাৰ মাডাৰ আৰ্থত তো যোনবিলাক কি হয় মিউটেশ্যন শ্ল'লি শ্ল'লি চেইঞ্জ হৈ থাকে আৰু সেই শ্ল'লি শ্লি চেইঞ্জ হোৱাৰ কাৰণে আমি হয়তো বান্দৰৰ পৰা এতিয়া মানুহ হ'বলৈ সক্ষম হৈছোঁ ত' মিউটেশ্যন ইজ এ গুড থিং বাট যদি মিউটেশ্যনটো হাই লেভেলত হয় আৰু এনেকুৱা জেগাত হয় মিউটেশ্যনটো যদি হাই লেভেলত হৈ যায় কেতিয়াবা আৰু যদি এনেকুৱা জেগাত হয় যোনবিলাক জেগাত হয়তো এটা আমাৰ ইম্পৰ্টেণ্ট জিন আছে সেই জিনটোৱে মিউটেশ্যন হৈ বেয়া হৈ গ'ল তেতিয়া কিন্তু ইট ইজ বেড বুজি পাইছা ত' মিউটেশ্যন মানে এনেকুৱা নহয় যে মিউটেশ্যন সদায় বেয়াই হ'ব বেয়াই হ'ব মিউটেশ্যনটো এটা খুব এটা ক্ৰিটিকেল পাৰ্ট ফৰ ইভলিউচন ত' যোনটো আমাৰ স্পটেনিয়াছ মিউটেশ্যন হয় সেইটো এৰাউণ্ড ওৱান মিউটেশ্যন হ'ব পাৰে ইন টেন বিলিয়ন বেইছ পেয়াৰ টেন বিলিয়ন বেচপেয়াৰ এইটো হ'ল স্পটেনিয়াছ মিউটেশ্যন অলপ ধৰি লওক ক'ৰবাত এ আছিলে এটো চেঞ্জ হৈ টি হৈ গ'ল বাট সেইটোৱে ইমান এফেক্ট নকৰে আমাৰ ইমান বেমাৰ নকৰাই বাট সেই মিউটেশ্যনটো আকৌ আচলতে হ'ব লাগে কিহৰ কাৰণে ইভলিউচনৰ কাৰণে ছ' কনচেপ্টবিলাক আই থিংক এই ইউনিটটো ইণ্টাৰেষ্টিং হ'ব বুলি এতিয়াই গম পাইছা আমি ডিটেইলছত নেক্সট ক্লাছৰ পৰা ষ্টাৰ্ট কৰিম থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি তোমালোকে মোৰ চেনেলটোলৈ নতুন আহিছা প্লিজ ছাবছক্ৰাইবটো দা চেনেল লাইক দা ভিডিঅ' আৰু কমেণ্ট ডাউন ভিডিঅ' তোমালোকৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে থেংক ইউ ছ' মাছ মিটিং ইন দা নেক্সট ক্লাছ থেংক ইউ